হয় আজি ভোগালীৰ উৰুকা আৰু প্ৰতিদিন টাইমৰ সমূহ দৰ্শকক কাজিৰঙাৰ পৰা ভোগালীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এইখিনি মুহূৰ্তত আমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত উপস্থিত আছোঁ মই প্ৰথমে ইয়াৰ যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাবলৈ ভিডিঅ' জেনেলিষ্ট চোৱা হাজৰিকাক মই এইখিনি মুহূৰ্তত অনুৰোধ জনাইছোঁ আচলতে প্ৰতি বছৰে নিজৰ পৰিয়ালৰ পৰা বহু দূৰ আঁতৰি থাকি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্য জন্তুৰ সুৰক্ষাৰ ক্ষেত্ৰত দিনে নিশাই কৰ্তব্য পালন কৰি আহিছে কাজিৰঙাৰ এইসকল বনকৰ্মীয়ে আৰু আজিৰ দিনটোত যদি চোৱা যায় বন্ধুকেৰি তেওঁলোকে বন বিষয়াৰ যি কাৰ্যালয় সেই কাৰ্যালয়তে বিহু উদযাপন কৰা পৰিলক্ষিত হৈছে আচলতে যদি চোৱা যায় কাজিৰঙাৰ প্ৰকৃত যোদ্ধা এইসকল নিজ কৰ্তব্যৰ বাবে হেঁপাহৰ ভোগালীক ত্যাগ কৰি একেলগে ইয়াতে তেওঁলোকে একেলগ হৈ নিশাৰ ভাগত ভোজ ভাত খোৱাৰ বাবে তেওঁলোকে ইতিমধ্যে মেজি সাজু সাজু কৰাত পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত পৰিৱেশটো আমি দেখুৱাইছোঁ এটা কথা আমি উল্লেখ কৰিব লাগিব যে এই যিকেইটা দিন এই দিনকেইটাত অধিক সতৰ্ক বা অধিক তেওঁলোকৰ কৰ্তব্য অধিক হোৱা দেখা পোৱা যায় দুগুণে তেওঁলোকৰ ব্যস্ততা দেখা পোৱা যায় কিয়নো যিকোনো উৎসৱ পাৰ্বণৰ সময়ত চোৰাং চিকাৰীৰ পৰা অধিক সতৰ্ক হৈ থাকিবলগীয়া হয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সকলো বিষয়া কৰ্মচাৰী গতিকে মনৰ মাজত দোলা দিয়া ভোগালীৰ আনন্দখিনি প্ৰকাশ কৰিবলৈ কৰ্তব্যৰ মাজতে তেওঁলোকে এনেধৰণে বিহু উদযাপনৰ বাবে প্ৰস্তুতি কৰা পৰিলক্ষিত হৈছে আৰু এটা কথা আমি ক'ব লাগিব যে দিনে নিশাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সুৰক্ষাৰ বাবে কৰ্তব্য পালন কৰি অহা এইসকল বনকৰ্মীয়েও আজিৰ তেওঁলোকে নিশাৰ ভাগত ভোজ ভাত খাই তেওঁলোকে ভোগালী উদযাপন কৰিব পৰিয়ালবৰ্গ বা সমজুৱাকৈ ভোগালী আনন্দ উপভোগ কৰাৰ ইচ্ছা থাকিলেও কৰ্তব্য আৰু দায়িত্বৰ তাৰণাত সেই ইচ্ছা বা সেই আশা সেই আশা ত্যাগ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এইসকল বনকৰ্মীয়ে আমি বনকৰ্মীসকলৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথমতে মই আপোনাৰ ওচৰলৈ আহিছোঁ কেনেধৰণে আয়োজন হৈছে কি ক'ব বিচাৰিব অঁ আয়োজন সেয়া আমাৰ আজি ভোগালীৰ সেই সময়ছোৱাত আমি মেজি এটা সৰু সুৰাকৈ আমি গাঁঠি উঠিছোঁ এতিয়া বৰ্তমান আৰু আৰু এটা কথা আপোনালোকক কব বিচাৰিছো প্ৰতিদিনৰ সমূহ অসমবাসী ৰাইজলৈ কাজিৰঙা বনকৰ্মীসকলৰ ফালৰ পৰা ভোগালী বিহু আন্তৰিকলেও কাজিৰঙাখন আমাৰ ঘৰৰ দৰে হয় আমি ইয়াতে কৰ্মৰত অৱস্থাত আছো যিহেতু আমি ভোগালীটো ইয়াতে সৰুকে উদযাপন কৰিছো মাঘৰ মেজি জুইৰ পৰা কি আশা কৰে মাঘৰ মেজি জুইৰ পৰা এইটো আশা কৰো সমূহ অসমবাসী ৰাইজ কুশলে থাকক ভালে থাকক কাজিৰঙাও ভালে থাকক কুশলে থাকক

হয় ঘৰখনৰ পৰা আঁতৰি আচলতে এইবাৰ ফাৰ্ষ্ট আমি বিহু ইয়াতে উদযাপন কৰিম যিহেতু আমি এইবাৰ নতুন হয় চবৰ লগতে ইয়াতে আমাৰ এখন নতুন ঘৰ হৈছে ইয়াতে মেজি চেজি বনোৱা হৈছে আৰু তাকে আমি ইয়াতে আছোঁ মনত পৰিছে পৰিছে বহুত মনত পৰিছে কি ক'ব পোন প্ৰথমে প্ৰতিদিন টাইমৰ জৰিয়তে অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ পোৱা গৈছে যে আপোনালোকে নিশাৰ ভাগতো আজি কৰ্তব্য সম্পাদন কৰিব লাগিব আমি আপুনি কি কব বিচাৰিব প্ৰথমতে মই আপোনালোকৰ মাধ্যমেৰে অসমবাসীলৈ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ বৰ্তমান আমি ইয়াতে আছো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতে কৰ্মৰত যিহেতু প্ৰথমবাৰৰ বাবে ঘৰৰ পৰাই আচলতে ভোগালী বিহু তেনেকৈ আঁতৰি আছোহি তথাপিও আমি ইয়াতে নতুনকৈ আহিছোঁ যিহেতু নতুন মানুহ প্ৰত্যেকৰ এটা পৰিয়াল সৃষ্টি হৈছে ইয়াতে আমাৰ ষ্টাফৰ আটাইখিনিক লৈয়ে ইয়াতে আমি ভোগালী বিহু উদযাপন কৰিম এনেকৈয়ে কৰ্তব্যৰ মাজেৰে ধন্যবাদ জনাইছোঁ যিহেতু বিহু বুলি ক'লে বিহুৰ কথা আহে অকণমান বিহু আশা কৰিম আপোনাৰ পৰা আৰু সকলোৱে সহযোগ কৰিম অঁ ঠিকে আছে এফাকি গাই দিছোঁ ঐ বৰণৈ বাঢ়িলে ফেনে ফুটুকাৰে ঐ এৰিলে মৰমৰ সূতি এ আইতাৰ ধমক পঢ়া শুনা এৰি ধৰিলো নাঙলৰ মুঠি এ আইতাই কৈছিলে অ শুনাই ছয় ছয়া ক খ গঘন এলাগে তই পঢ়িব এই খালে বাব শিকিলে অ শুনাই পথাৰৰে সোণ গুটি ভঁৰালতে ভৰিব তোলৈ মনে মেলি ই ভাবুতি নিকুৰি বাপেৰৰ চাকৰি ই নৈকানৰ চাপৰিত অ ধন্যবাদ নিশ্চয়কৈ ধন্যবাদ জনাইছো এয়া আছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ আহ ভোগালীৰ প্ৰস্তুতি আৰু এইখিনি মুহূৰ্তত আমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগৰ পৰা দেখুৱালো পোনপটীয়াকৈ সমগ্ৰ পৰিৱেশ